Instagramte jitu sam blogs to pray ekma mane hol apunalokor majoloi video dibo pora nai tar karone ekdome sori kintu ei ekma hote mane apunalokor major imane beshi comment aiyese imane beshi message aiyese je bhai toi video kio diya nai na youtube bade dili sa kotha kobole gole mane moi youtube bad diya nai jodio apunaloke mok iman hinti mane khobol loiyese tar karone mane bahut beshi dhonnobad jonalu ei morom phalpo kintu aru olokman aguai nibor karone ajir mobile to hatot loi video bono arambho kori dilu etia iman din je video diya nasilu tar karon to hol mane More a bike. A bike lover primor arebosore all can do a arebosort mane echo problemo puanacillo, aro milestone or a tic tacasile. Can do zoom out kiosile, a ingenious de timing sense bulieta bustuke to he timing sense delmane beaugisile, aromo logolok mane tico or lulusulo. Nicoaco solalo or a hoptaman, to egg don't put a tic tacasulisile, can do a hopta, the man aquata problem devoted. Tempto, seven is the Tiamo man a garicon and a on corimane solabozam. তেতিয়া মানে গাড়িখনৰ পৰা ইঞ্জিনৰ পৰা পাৱাৰটো মানে পুৰা ঠিকে দে কিন্তু যেতিয়া মানে যাব হুজিম তেতিয়া মানে গাড়িখন যাব নহুজে তো এতিয়া গাড়িখনৰ প্ৰবলেমটো কি হৈছে মইটো নাজানো এতিয়া লৈ যাব লাগিব ডাক্তৰৰ ওচৰত তো ডাক্তৰে বাৰু ইয়াৰ প্ৰবলেমটো কি হৈছে কৈ দিব কাৰণে মানে ভিডিঅ' দিব পৰা নাছিল আৰু গাড়িখন নহলে তে মানে কত যাব নোৱাৰো ফুৰিব যাব নোৱাৰো সেই কাৰণে মানে ভিডিঅ' দিয়াত অসুবিধা হয় তো এনেই আৰু আছিলো এতিয়া যেতিয়া আপোনালোকে মানে বহুত বেছি কমেন্ট কৰি আছিলে বা কৈ আছিলে তো এখানে এটা গাড়িখন ঠিক কৰি এনো আৰু আজি পৰা মানে ডেইলি ভিডিঅ' দিব মানে চেষ্টা কৰিম তো এতিয়া বলক তো এতিয়া গৈছো হিঙিমাৰি থকা মুন্না গেৰেজত আৰু মোৰ বাইকখন মানে বেয়া হলে তাতে ভাল কৰো আৰু কম পইচাতে মানে বহুত ধুনিয়া সার্ভিস তো এতিয়া আইপালো মুন্না গেৰেজত আৰু মোৰ বাইকখন বাহিৰত থৈয়ে হেফালে দেখিলো যে বহুত বেছি বাইক আছে মানে ভাল কৰিবৰ কাৰণে তো একেখন ভাল কৰা হলে মানে মোৰখন ভাল কৰিব আৰে ই ই মানে কি চাই আছে ইমান মনোযোগৰে মেকানিক হোৱাৰ সপোন আছে চাগে আৰু তো এতিয়া গাড়ীখন ভাল কৰি আহি ডাইৰেক্ট ঘৰ আহি পালো আৰু মই মানে আচৰিত হৈ গৈছো মানে গাড়ীখনৰ যেনেকুৱা বেমাৰ হোৱা বুলি ভাবিছিলো তো তেনেকুৱা মানে একোৱেই নহয় জাষ্ট চিম্পল এটা মানে বেমাৰ হৈছিল তো সেইটো বেমাৰ হৈছে মানে ইয়াতে ক্লাছৰ যিটো মানে নট আছিল তো এই নটটো মানে ঢিলা হৈছিল তো এইটো টাইট দিয়াৰ কাৰণে গাড়ীখনো মানে একদম সম্পূৰ্ণ ঠিক হৈ গ'ল ভাবিছিলো মই মানে গাড়ীখন ভাল কৰাতে 2000 মান টকা যাব তো এতিয়া মানে 1 টকাও নগ'ল মানে পইচা বাছি গ'ল যিহেতু পইচাও বাছি গ'ল এতিয়া হাজত মনসা পূজা চলি আছে তো এতিয়া মনসা পূজা চাব যাম আৰু অলপমান দেৰিকে যাম মানে আন্ধাৰ হোৱাত মনসা পূজা চাব গ'লে বেছি ভাল লাগে তো এতিয়া বাজিলে 6:50 আৰু এইফালে পূজাত যাবৰ কাৰণে আহি গ'ল নৱদা আৰু এইফালে দাদা এজন আহিছে মনসা পূজা মানে অলপমান বেলেগ ধরনের মনসা পূজা ইয়াতে মানে কোনো দেউধা না থাকে ইয়াতে কোনো বলি না থাকে সম্পূর্ণ মানে পৃথক ভাবে হয় এই মনসা পূজাখন আর যতে ততে মানে নহয় এই মনসা পূজা কিছুমান গাঁলিয়া ভিতর জায়গা হয় যেনেকুয়া কয় আমার হাজত হয়েছে আর আর মানে করবাত করবাত হয়েছে কিন্তু মই ইমান এটা না জানো আপনার ফল যদি হয়েছে কমেন্ট এটা করে জোরাবছুন এয়া যে লাইট জ্বলা দেখিছে আপনাদের তো এইটাই হয়েছে মানে মনসা পূজার মেইন গেটটু আর এইখন মনসা পূজা মানে হাজো পাহা মেলা নোপাওতে ইয়াতে একটা মনসা মন্দির আছে তো ইয়াতে হয় তো এতিয়া বাইকখন থোৱাৰ কাৰণে জায়গা বিচাৰিব লাগিব আগত পাওঁ না নাপাওঁ সেইটো নাজানো বাৰু আৰু এতিয়া পূজাখন যিহেতু আহি পালো গাড়ী পাৰ্কিঙৰ কাৰণে মানে মাথা মাৰি আছিলো তো এতিয়া কোনো টেনচন নাই ধুনীয়া খালী ঠাই পাই গলো আৰু ইয়াতে মানে গাড়ীখন থৈ দিলো পুৰা ছেফটিত থাকিব আৰু এতিয়া ইয়াৰ পৰা অলপমান জায়গা মানে খোজকাঢ়ি যাব লাগিব আৰু পূজা বুলি ক'লে মানে ৰাস্তাৰ কাষত যে এনেকৈ ছাইডত লাইট জ্বলি থাকে আৰু লগতে এইবিলাক দোকান পোহৰ থাকে তো এইবিলাক দেখিলে মানে কিবা এটা ভাল লাগি যায় পূজা ভাইবটো আহি যায় আৰু পূজা বুলি ক'লে মানে এই বস্তুটো থাকিবই মানে য'তে কি পূজা নহওক কিয় আৰু এইটো হৈছে মনসা মন্দিৰৰ মেইন গেটটো বাকী পূজা দোকানত বাৰু কি কি ওলাইছে এইবিলাক পিছত চাম কিন্তু প্ৰথমতে সেৱাটো কৰি আহোঁ ভিতৰৰ পৰা আৰু এতিয়া ভিতৰত সোমাই আহি দেখিলো চাৰিওপিনে কেৱল মানুহ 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 আৰু আগৰ পিনে হৈছে এইটোৱে মণ্ডপটো আৰু এইখিনি ঠাই হৈছে মানে ধূপ চাকি দিয়া কিন্তু ভিতৰত যাব পাওঁ না নাপাওঁ নাজানো ইমান মানুহৰ ঠেলা আছে তো বাহিৰৰ পৰা মানে সেৱাটো কৰি ললোঁ আৰু এতিয়া ভিতৰত চলি আছে মানে অজাপালি নৃত্য কিন্তু অলপমান পিছতে ইয়াতে আৰতি পূৰা হ'ব তো আৰতি পূৰা চাই মানে আৰু বেছি ভাল লাগিব কিন্তু এই আৰতি পূৰাৰ আগতে ভাবিলোঁ মানে একবাৰ মনসামাৰা ওচৰৰ পৰা আহোঁ এই ঠেলা আছাৰ কাৰণে মানে ভিতৰত আহিবৰ ইচ্ছাই নাছিল কিন্তু হ'লেও মানে এতিয়া উপায় নাই ঠেলা আছা কৰি হ'লেও ভিতৰত আহিব লাগিব তো বাপৰে কি গৰমো দিছে মানে মাৰঘাট গৰম আৰু এয়াই হৈছে মনসামাৰ মূৰ্তি আপোনালোকে সেৱা এটা কৰিল কিন্তু আমাৰ যি বলি দিয়া মনসা পূজা হয় তাত মানে এইবিলাক মূৰ্তি দিয়া নহয় আৰু সেৱা কৰি আহি দেখিলোঁ এইফালে মন্দিৰত ভোগ দিছে আৰু মন্দিৰত আহি যে দেই ভোগ নাখাওঁ তো এইটো হ'বই নোৱাৰি তো এইফালে ভোগত দিছে গাজি বুট কল আৰু লগতে পায়স তো গাজি বুট কল বাৰু নাখাওঁ কিন্তু পায়সখিনি খামেই বাৰু কাৰণ পায়সখিনি খাই বহুত বেছিয়ে ভাল লাগে বাকী এতিয়া পূজাৰ কাৰণে হেৰি অলপ মনিহাৰী দোকানৰ পিনে আহি গ'লো মানে নৱদাই বোলে
বাকি নবদার লগতো বাৰু ইটো থেমালি গৰিলো কিন্তু কিন্তু আপোনালোকে যদি পূজা সাবো আই এই মুনিহারি দোকানত গার্লফ্রেন্ডক লগত লৈ আয়ে তো আপোনালোকে একদম হাবদান পয়সা বেছি কেনে নিব নহলে আপোনাৰ জেব পুৰা খালি হৈ যাব বাকি মুনিহারি দোকানৰ পৰা ওলাই এই দেখিলো ফুসকা দোকানৰ আগত ছাও হে সোৱালি বিলাকৰ ভিৰ তমাম ফুসকা খাইয়ে আমি লৰা বৰ ফুসকা খাত কম নহয় তো ইতে গটে গিতা মানে ফুসকা খোৱা তাহলে আমাৰ দাদাই দিব ফুসকা দাদা 10 টকাৰ ফুসকা কেইটা দিছা ও 5টা দিছো 5টা আমাক 6 টকা দিবা লাগিব হা ও 5 6 টা নহবি না 5টাৰ পৰা দিবা নহবি না ভিডিও বানাইছো কালি লগে আৰু মানুহ আহি যাব এটা বেছি কে দিবা যদি বনা লাগিব আলু দাম বাঢ়িছে আলু দাম আছে যাব 22 টকা আ সাল্লা আলুর দাম বাড়ার কারণে বলে ফুসকা অত বেশি কে দিবা নরে কি হবো দে জি হয় হবো আরো এইটুকে খাই লো এটা ঢোলর আওয়াজ তো গম পালো যে আরতি পুরি আছে তো এটা বলক নহলে আরতি পুরাই চাও আরতি পুরা শেষ হয়ে গেল আর পূজা বলে গেলে মানে মিঠাই মেন তো 1 কিলো বারো ঘর কারণে মিঠাই 1 কিলো লই যা আরো তো লই লইলো 1 কিলো মিঠাই আর দোকানখানত মানে বেলেগ দেখিলো আজি মানে মাইকী মানুহে দিয়ে আছে মিঠাই তো লড়া মানুহ এটাই আছে তো ইহতে কেজনে মিলি কেনে দোকানখান দিছি জেগে আর এটা মিঠাই সিঠাই লৈ ডাইরেক্ট ওলাই আহিলো পূজার পরা তো আজির ভিডিওতে ইমান হিন্দি আছিল যদি ভাল পালে লাইক কমেন্ট শেয়ার আর সাবস্ক্রাইব করবলে না পারিব তো বাই বাই জয় অসম।